নমস্কাৰ বন্ধুসকল, এয়া চেংমৰা। কালি অলপমান চিঙিছিলোঁ, আজি অলপমান চিঙি আনিলোঁ। তো চেংমৰাৰ ভিতৰৰ অংশটো ফুপুলা, মানে ফচকা বুলি ক'ব পাৰি, স্পঞ্জ টাইপৰ অলপ অলপ, ঠিক আছে। বহুতে চিনি নাপায় চেংমৰা, সেইকাৰণে মই ভিডিঅ'টো ভালকৈ দেখুৱাই দিছোঁ আপোনালোকক। আৰু বহুতে এই চেংমৰাটো পাহাৰীয়া কচু বুলিও কয়। চেংমৰা ভাজি বনাবলৈ প্ৰথমতে গৰম কেৰাহীত তেল দি লৈছোঁ, তেল মিঠাতেল দিছোঁ মই। তেলখিনি গৰম হৈ গৈছে, এতিয়া কেইটামান জিৰা দি দিওঁ। জিৰাকেইটা দি লগে লগে পিঁয়াজ, নহ'লে জিৰাকেইটা জ্বলি যাব একেবাৰে। ৰেচিপিটো বনাবলৈ একেবাৰে সহজ, সকলোৱে জানেই সাধাৰণ এখন ভাজি কেনেকৈ বনাব পাৰি। সকলোৱে বনোৱা পদ্ধতিটো বেলেগ বেলেগ নহয় জানো, একেটা বস্তুকে বিভিন্নজনে বিভিন্ন পদ্ধতিৰে ৰান্ধে। মোৰ পদ্ধতিৰে মই কেনেকৈ বনাওঁ আপোনালোকে তাকে চক ভিডিঅ'টো শেষলৈকে চাব, আৰু যিসকল একেবাৰে নতুন ন শিকাৰো আছে তেওঁলোকৰ কাৰণেও ভিডিঅ'টো ভাল হ'ব। চেমৰা ভাজিখন সুদাকৈ নবনাওঁ, লগত আলু কেইটামান দি দিছোঁ। প্ৰথমতে আলুখিনি দি ভাজি ল'ম, কাৰণ আলুখিনি ভাজিবলৈ অলপমান সময় লাগে, মানে সিজিবলৈ। তো গতিকে প্ৰথম আলুখিনিয়ে দিওঁ। এয়া মোৰ আলুখিনি ভজা হৈ গৈছে, এতিয়া ইয়াত মই চেংমৰাখিনি দি দিম। চেংমৰা বহুতেই চিনি নাপায়, মই আগতে মাংসৰ লগত চেংমৰা ভাজি বনাইছিলোঁ, তাত বহুতে কমেণ্ট কৰিছিলে। এই ভিডিঅ'টোৰ তলত সেই ভিডিঅ'টো মই লিংক দি দিম, আপোনালোকে চাই ল'ব পাৰিব চেংমৰা কেনেকৈ মাংসৰ লগত বনাব পাৰি, ঠিক আছে। বহুতেই চিনি নাপায় আৰু নামটো নাই শুনা বহুতে। তো চেংমৰাৰ বেলেগ বেলেগ নাম আছে যদিও মই বিশেষ নাজানো, বহুতে বনৰীয়া কচু বুলিও কৈ এনেকৈ কোৱা শুনিছোঁ মই, তাৰ কমেণ্টতে আহিছিলে ভিডিঅ'টো। এইটো এনেকুৱা চেংমৰাবোৰ সাধাৰণতে অকণমান জান জুৰি কাষত হয়, অলপমান দ নিচিনা ঠাইত হয়। অলপ সময়ৰ পাছত গোটেই শাকখিনি একেবাৰে কমি গ'ল, লেৰেলি পিনে। আৰু এতিয়া ইয়াত নিমখ হালধি যোগ কৰিম। যিসকল একেবাৰে ন শিকাৰো আছে এনেকুৱা ধৰণৰ ভাজি শাক বনালে, যেতিয়া শাকখিনি একেবাৰে কমি যাব, লেৰেলি একেবাৰে কম হৈ যাব, তেতিয়া নিমখ দিব, তেতিয়া আন্দাজ পোৱা হয় ইয়াত কিমান নিমখ দিব লাগিব। লগতে আধা চামুচমান হালধি। প্ৰথমতে যেতিয়া শাকখিনি বেছি হৈ থাকে তেতিয়া মানে নিমখ দিলে আন্দাজ পোৱা নহয়, তেতিয়া নিমখ মানে চোকা হোৱাৰ চান্স থাকে শাকখন। সেইকাৰণে যেতিয়া শাকখিনি একেবাৰে অকণমান দেৰি সিজাইলে লেৰেলি একেবাৰে কমি যায় তেতিয়া নিমখ দিব, তেতিয়া গম পোৱা হয় কিমানখিনি নিমখ দিলে চোকা হ'ব নহ'ব, মানে শাকখন একেবাৰে কম হৈ যায় যিহেতু। অলপ সময়ৰ পাছত শাকখিনি সিজিছে, এতিয়া ইয়াত কেইটামান মই বিলাহী দি দিম। বিলাহীটো সম্পূৰ্ণ অপচনেল হয়, মানে কিয়নো আগতে আমাৰ সৰুতে আইতাই, মানে সৰুতে আইতা নহয়, মই সৰুতে দেখিছিলোঁ আইতাহঁতে বনোৱা, মানে বিলাহীও দি দিয়ে। কথাটো এতিয়া পটককৈ মনত পৰি গ'ল, সেইকাৰণে দি দিছোঁ। লগতে কেইটামান এই জলকীয়া দি দিম, এইকেইটা বগা বগা জলকীয়া। আৰু ভালকৈ মিক্স কৰি গেছৰ ফ্লেমটো অলপমান হাই কৰি মাজে মাজে লৰাই থাকিব, নহ'লে লাগি ধৰিব কেৰাহীত, ঠিক আছে। বিলাহীকেইটা সিজিলেই শাকখন নমাব পৰা হৈ যাব। অলপ সময়ৰ পাছত মোৰ চেংমৰাৰ ভাজি হৈ গ'ল, বিলাহীখিনিও সিজি গ'ল, আৰু মাজে মাজে লৰাই আছিলোঁ, নহ'লে কেৰাহীৰ তলত লাগি ধৰে, ঠিক আছে। ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিলে, আপোনালোকৰ বহুমূলীয়া মতামত দিবলৈ নাপাহৰিব। আৰু এনেকুৱা পৰম্পৰাগত অসমীয়া খাদ্য সম্ভাৰৰ ভিডিঅ'সমূহ চাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। এদিন এৰি এদিন ভিডিঅ' আপলোড কৰোঁ। ধন্যবাদ।